তো আমি অলমোস্ট রেডি হয়ে গৈছো। এই ডেভিডটাও রেডি হয়েছে, গামোছা চামোছা লগাই। ঋতুয়ে যাত্রা পার্সি, ঋতুয়ে যাত্রা পার্সি রেডি কৰিছে। বাকি আমি এটা খাই লওঁ এনার্জির কারণে। আর বেগর সর সর কাপড় কেটামান লো লো কি পেন আমি হোটেলের পর ওলাইছো। হোটেলের পর এটা আমি অ্যারাউন্ড 15 কিলোমিটার যাত্রা খোজকাঢ়িম। জয় মাতা। কারণ আজি দিনটো ভাল বোলে 22/2/2022 আজি ভাল মিলি গৈছে। ভগবানে সকলো মিলাই দিছে, ডেট সকলো মিলাই দিছে, আপোনালোকে যদি আহে ইয়াত ষ্টে কৰিব পাৰিব। আমাৰ বাৰু ইয়াত ষ্টে কৰা এক্সপিৰিয়েন্স নাই হোৱা। এইখন বৈষ্ণু ধাবাত আপোনালোকে খাব পাৰিব, ধুনীয়া খানা, চাৰ্ভিচ ভাল। ফুল বডি মাছাজো ইয়াত ফেচিলিটি আছে, তো একো টেনশন নাই। আপোনালোকও আহক বৈষ্ণুদেৱী দৰ্শনৰ কাৰণে। অতি সুন্দৰ দৃশ্য। জয় মাতা দি। জয় মাতা। গৈ আছো লাহে লাহে, ৰাস্তাৰ মাজত ভাল বেয়া, এইটো ATM চাৰ্ভিছো আছে, হোটেল দোকানৰ কোনো ইয়াত অভাৱ নাই, খোৱা পা থকালৈকে সকলো ব্যৱস্থা আপুনি পাব। এইটো কি বুলি ক'ব এতিয়া, ঘোঁৰা বুলি ক'ব নে গাদ? মিল মানে বেগ গিয়ে নামাই দি ভাই। কোন চাই ৰাস্তা ইয়ে পালো না, হয়তো ভগৱানকৰ ৰাস্তা বজৰংবলী। আমি এইটো ৰাস্তাইদি আহিলো, আৰু মেবি এইটো ৰাস্তাইদিও আহিব পাৰি চাগে। কোনটো এইটো কানেক্টিভিটি ক'ত হৈছে আমি গম পোৱা নাই। এইফালে আপোনাৰ মন্দিৰ আছে, বহুত সুন্দৰ। মোৰ গামোচাখন এজনে অসমীয়া গামোচা ভাল দেখি লৈ ল'লে। ইয়াৰ চালক এজনে বোলে অসমীয়া গামোচা মোক লাগে, গতিকে দি দিলোঁ তেওঁক। এয়া আমাৰ বাকী যাত্ৰীসকল লাঠি চাঠি লৈ ওলাইছেহি। জয় মাতা দি। ইয়াত বেগসমূহ চেক কৰা হয়, ফিস্কিং পইণ্ট, এক্সৰে চেকিং হ'ব ইয়াত। জিগজাগ বান গংগা ঘাট এইটো বুলিহে কৈছে। এইটোহে দেখিবলৈ অকণমান তেনেকুৱা তেনেকুৱা লাগিছে ন। এইটো আকৌ এইটো লেডিজ বাথিং আছে, লেডিজো পাৰিব এইটো পায়।
Pangongga Ghat. Ya toilet tu ladies gents semua yang hobi dah kaya saja. Oh tu olive, oh asyik panas. Rubber goski bunda ke negara. Jai Mata Di. Pratham Darshan Mandir Shri Charan Paduka. Kartika ya amar go matak ho gaya ami logot loi ha kol prokhad abel koise david dar ei khonol apnar katra town jopura ami ahi asu amar hotel sot tate ase ami asu etia soron padukar sammukhot baki member hokol ahi ase iman hunor ma bhagwati darshan Yatri sim yar apuni yatri ye temporary sim yar pao paibo jodi apnalokor prepaid phone prepaid sim card thake prepaid sim card yar nosole so yar apuni rentot sim card lobo paribo ya majhe majhe ami tel bhoy bhoy ahi asu Jai Mata Di, Jai Mata Di, Jai Mata Di. ভাগৰ খিনি অকমান হেৰি গৈ গৈ এনেকে আমি গৈ আছো যথেষ্ট ভাল লাগিছে কি সুন্দৰ মানে ইয়াৰ প্ৰাকৃতিক যিখিনি মানে যিখিনি ইয়াৰ নেচাৰটো ইমান ধুনীয়া আপোনাৰ ভাগৰটো মানে পটককে ইমান সহজে ফিল নহয় খুৰা ইয়াত সকলোৰে এনেকে ইটাৰে আমি ঘৰ বনোৱা দেখিছো
আমি আমাৰ লগৰখিনিও বনাইছে কিন্তু আমি গম পোৱা নাই এটো কিয় বনাইছে কোনোবাই যদি গম পায় প্লিজ কমেন্ট ডাউন কৰিব এয়া আমি পাইছো অর্ধ কুঁৱাৰী টেম্পল আৰু ইয়াত অলপ দেৰি ৰৈছে আৰু বাকী সকলে কিবা কিবি খাই লৈছে আমি আছে এইখন আপোনাৰ কাটৰা কাটৰা টাউন আৰু বহুত দূৰলৈকে আছে ধৰিব পৰা নাই এইখিনি এতিয়া তো ভাল লাগিছে আৰু চাগে মেবি এই তালৈকে যাব লাগিব ইমান দূৰ হেৰি ন তো অর্ধকুমারী গুফা ভিতরলে যাবলে ইয়াত আপোনালোকে পার্সি কাটিব লাগিব তো কাউন্টার নাম্বার 2 গৈ চাওঁ কি হয় বৰষুণ দি আছে ইয়াত বহুত অর্ধকুমারী গুফার পৰা আমি ওলালো ইয়াত কমসে কম আমি 3 ঘণ্টামান অপেক্ষা করলো তাৰপিছত গুফা দর্শন হোৱাৰ পিছত আমি আকৌ আগবাঢ়িছো বৈষ্ণৱী ভৱনৰ ফালে বহুত হিল বৰষুণ হ'ল গতিকে আমি ৰেইনকোট ইয়াতে কিনি ল'লোঁ বৈষ্ণৱদেৱী মাতা বৈষ্ণৱদেৱী মাতা ট্ৰেকিং প্ৰতিকূল বতৰৰ মাজে মাজে আমি আগবাঢ়িছোঁ বৈষ্ণৱদেৱী ভৱনৰ ফালে বতৰে বাধা দিছে যদিও মন ভাগি পৰা নাই অলপ কষ্ট হৈছে যদিও সেইটো ইমান অনুভৱ নাই হোৱা আমাৰ মাতা দি জয় মাতা দি একো দেখি পোৱা নাই জয় মাতা দি জয় মাতা দি জয় মাতা দি ধুমুৱা জয় মাতা দি জয় মাতা দি এতিয়া বৰ্তমান 4:00 বাজিলে ষ্টিল ট্ৰেকিং কৰিয়ে আছোঁ বৈষ্ণৱদেৱী ভৱনৰ পৰা ওলালোঁ এতিয়া সময় অলমষ্ট 6:30 হৈছে ভিতৰত ভিডিঅ'গ্ৰাফি এলাউ নাছিলে মানে মোবাইল আৰু পাৰ্চ এনেকৈ নিবলৈ নিদিয়ে আমি এতিয়া যাম ভৈৰৱনাথ মন্দিৰলৈ আৰু ইয়াৰ পৰা অলমষ্ট 3 কিলোমিটাৰ ওপৰলৈ হ'ব তো চাই থাকিব অলপ প্ৰতিকূল বতৰে অলপ বাধা দিছে যদিও সকলোৰে অৱস্থা অলপ বেয়া হৈছে উপায় নাই মনোবলটো এতিয়াও আছে সকলোৰে তো বলক ট্ৰেকিং ফৰ ভৈৰৱগাঁথি মন্দিৰ ভৈৰৱনাথ মন্দিৰ দৰ্শন কৰিলোঁ আমি আমি এতিয়া ৰিটাৰ্ণ হৈছোঁ কিয়নো অকল মাতাজী দৰ্শন কৰিলে নহয় ভৈৰৱনাথ যদি আপোনালোকে দৰ্শন নকৰে তেতিয়া যাত্ৰাটো কমপ্লিট নহয় বুলি কয় আৰু আমি ভৈৰৱনাথ দৰ্শন কৰি এতিয়া ৰিটাৰ্ণ হৈছোঁ তো চাই থাকক আৰু বতৰ চক ইয়াৰ কণ্ডিশ্যন
ইমান এটা প্রতিকূল বতৰৰ মাজত আমাৰ যাত্ৰাটো সম্পূৰ্ণ হ'ল। এফালেতো চাবই নোৱাৰি, গোটেই ডাৱৰ ডাৱৰ ডাৱৰ। বতাহৰ বেগ দেখিছে